हेलो बन्धुসকল नमस्कार मैं दिगंत आपलोक स्वागतम जनाइছো আজিৰ ভিডিঅ'টোত আপোনালোকে থাম্বনেল দেখি নিশ্চয় গম পাইছে মই লাইনৰ বিষয়ে কৈছো মানে আউটলাইন আমি ছবি এটা আঁকো যেতিয়া ছবি এটা আঁকাৰ আগত আমি আউটলাইনটো খুব দৰকাৰ মানে ছবি এটা আঁকাৰ আগত আমি ঠিক তেনেদৰে আগত শেপটো আমি বনাই ল'ব লাগে যোনটো শেপ আপোনালোকে দেখিবলৈ পাব মই দেখুৱাই আছো আপোনাক এনে ধৰণৰ আপোনাৰ ছবি এটা আঁকাৰ আগত এনেকৈ আউটলাইন এটা বনাব লাগে যোনটো আমি ধৰি লওক চকু এটা বনালো চকুত আমি কেনে ধৰণৰ হ'ব পাতলকৈ আমি আঁকিলো সেইটো হ'ল আউটলাইন আমি ছবি এটা যিকোনো আউটলাইন এটা আঁকাৰ আগত আমাক কিছুমান প্ৰেক্টিচ কৰিবলগীয়া হয় ধৰি লওক মই এইটো প্ৰেক্টিচ কৰিছোঁ চকু এটা আঁকিবলৈ চকু এটা আঁকিবৰ কাৰণে এনেকৈ কাৰ্ভ আমি কিছুমান লাইন পাৰিবলগীয়া হয় লাইন বনাবলগীয়া হয় চকুৰ মণিটোৰ কাৰণে আমি গোল কিছুমান এনেকৈ মণি বনাবলগীয়া হয় ঠিক তেনেধৰণে আপুনি যদি এটা ছবি আঁকিব বিচাৰিছে নতুন নতুন বিগিনাৰ হয় আপুনি নতুন নতুন ছবি শিকি আছে তেতিয়াহ'লে আপোনাৰ কাৰণে মই কেইটামান ট্ৰিক দেখাব বিচাৰিছোঁ যোনবোৰ ট্ৰিক আপুনি ব্যৱহাৰ কৰি পেলাই আপুনি ছবিবিলাক আঁকিলে আৰু ইমপ্ৰুভ কৰিব পাৰিব পলম নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আপুনি প্ৰথমতে যিকোনো ছবি এটা আঁকাৰ আগত ছবিটো যেতিয়া আঁকিব তাৰ লাইনসমূহ আপোনাৰ চিধা হ'ব লাগিব যেতিয়া আপুনি লাইন এটা পাৰিব লাইনটো সদায় চিধা কৰাৰ চেষ্টা কৰক এনেধৰণৰ আপুনি এটা কাগজ ল'ব পাৰে যিকোনো পেলনি কাগজ লৈ পেলাই আপুনি লাইনটো চিধা কৰাৰ চেষ্টা কৰক তাৰপিছত আপুনি ছবি আঁকাৰ সময়ত যেতিয়া ছবি এটা আঁকিব তো ছবিটোত যাতে প্ৰেছাৰ নিদিয়ে বস্তুটো যাতে বেছি ডাঠ নকৰে কাৰণ ডাঠ কৰিলে কি হয় ছবিটো যিমান ঘঁহিলেও ছবিটো ঘঁহিলে বস্তুটো যোনটো লিখাৰ পাছত যোনটো বহি যায় চাপটো সেইটো নুঠে পটককৈ তাৰ কাৰণে ছবি এটা যেতিয়া আপুনি আঁকিব ছবিটো আঁকাৰ সময়ত আপুনি লাইনবিলাক যাতে পাতলকৈ আঁকে আউটলাইন বনাওঁতে সদায় পাতলকৈ আঁকাৰ চেষ্টা কৰক আৰু সদায় লাইনবিলাক এবাৰ বাওঁফালৰ পৰা সোঁফালে আৰু এবাৰ সোঁফালৰ পৰা বাওঁফালে এনেকৈ প্ৰেক্টিচ কৰিলে আপুনি বহুত ইমপ্ৰুভ কৰিব পাৰিব তাৰপাছত আহিল কিছুমান জিগজাগ পেটাৰ্ণ আপুনি ছবি এটা আঁকোতে এনেকৈ জিগজাগ পেটাৰ্ণৰ প্ৰেক্টিচ বহুত কৰিব লাগিব কাৰণ আপুনি জিগজাগ পেটাৰ্ণ প্ৰেক্টিচ নকৰিলে আপুনি ইমপ্ৰুভ কৰিব নোৱাৰিব স্কিলটো যোনটো আপুনি শিকি আছে ছবি আঁকা যদি আপুনি শিকিব বিচাৰে তাৰ কাৰণে আপুনি জিগজাগ পেটাৰ্ণ বনাব লাগিব জিগজাগ পেটাৰ্ণ এনেকৈ বহুত ইফালৰ পৰা বাওঁফালৰ পৰা সোঁফালে এবাৰ জিগজাগ পেটাৰ্ণ বনাব এবাৰ সোঁফালৰ পৰা বাওঁফালে বনাব তেতিয়া আপুনি ইমপ্ৰুভ কৰিব পাৰিব আপোনাৰ ড্ৰয়িং স্কিলটো জিগজাগ পেটাৰ্ণ হৈ গ'ল লাইন হৈ গ'ল তাৰপাছত আহিল আমি যোনটো স্প্ৰিঙৰ নিচিনা ঠিক এনেধৰণৰ স্প্ৰিং আপুনি বনাব পাৰে এই স্প্ৰিংটো যদি বনায় এইটো আপোনাৰ ছবি আঁকাত বহুত সহায় কৰিব আৰু ছবি সদায় কাঠ পেঞ্চিলটো যেতিয়া ধৰিব আপুনি ধৰোঁতে গ্ৰিপটো যাতে ভাল হয় বস্তুটো যাতে এনেকৈ নধৰে বা এনেকৈ গুৰিত নধৰে বস্তুটো ধৰোঁতে কাঠ পেঞ্চিলটো অলপ আপুনি যেনেকৈ সুবিধা হয় যাতে হাতখন ভালদৰে লৰাব পাৰে ঠিক সেইদৰে ধৰিব যাতে কাঠ পেঞ্চিলটো আপুনি ছবি এটা যেতিয়া আঁকোতে এনেকৈ লাইন পাৰিবলগীয়া হয় এনেকৈ ধৰিব যাতে হাতখন লৰাওঁতে অসুবিধা নহয় মুভমেণ্টটো ভাল হ'ব লাগে হাতৰ তেতিয়া আপুনি ছবি আঁকাটো ভাল হ'ব সেইকাৰণে হাতৰ ধৰাৰ গ্ৰিপটো ভাল হ'ব লাগে তাৰপিছত আপুনি ছবি এটা আপুনি জিগজাগ পেটাৰ্ণ হৈ গ'ল তাৰপিছত আপুনি এনেকৈ ক্ৰছ দিব পাৰে এনেকৈ চিধা লাইনবোৰ এনেকৈ লাইন ড্ৰ কৰক তাৰপিছত এনেকৈ ড্ৰ কৰক ড্ৰবোৰ চিধা যাতে ঘৰবোৰ সব সমান সমান হয় সেইটো লক্ষ্য কৰিব তাৰপিছতে বস্তুটো এইফালৰ পৰা এইফালে এইফালৰ পৰা এইফালে এইফালৰ পৰা এইফালে ঠিক সেইদৰে এবাৰ ইফালে এবাৰ ইফালে এবাৰ ইফালে এবাৰ ইফালে এনেকৈ দাগ দিব তেতিয়া আপোনাৰ ভাল হ'ব ছবিবোৰ আঁকোতে যদি আপুনি এবাৰ ইফালৰ পৰা দাগ দিব এবাৰ ইফালৰ পৰা দাগ দিব এবাৰ ইফালে এবাৰ ইফালে আপোনালোকে লাইন ড্ৰ কৰাৰ সময়ত এটা কথা সদায় মনত ৰাখিব যে লাইন কেতিয়াও সদায় লাইনটো এনেকৈ চিধাকৈ এবাৰতে টানাৰ চেষ্টা কৰিব এনেধৰণৰ লাইন টানোতে কেতিয়াও ইমানখিনি এনেকৈ কৰি এনেকৈ বাৰে বাৰে দাগটো চিধা কৰিলে আপোনাৰ চিধা নহ'ব লাইনটো যদি আপুনি এবাৰতে চিধা কৰাৰ চেষ্টা কৰে তেতিয়া আপোনাৰ বহুতখিনি চিধা হৈ যাব আৰু এনেকৈ কৰিলে আপোনাৰ বহুত ইমপ্ৰুভ হ'ব মই কৈছিলোঁ স্প্ৰিঙৰ কথা স্প্ৰিঙৰ আপুনি এনেকৈ যেতিয়া ঘৰ কিছুমান ৰোল টানা বহি থাকে নহয় এই ৰোল টানা বহীবোৰত আপুনি এনেকৈ প্ৰেক্টিচ কৰিব পাৰে স্প্ৰিং এনেধৰণৰ আপুনি প্ৰেক্টিচ কৰিব বহুতখিনি আগবাঢ়িব পাৰিব তাৰপাছত ঘৰবিলাকৰ কথা কৈছিলোঁ এনেধৰণৰ আপুনি ঘৰ বনোৱাৰ চেষ্টা কৰিব এবাৰ এনেকৈ তাৰপাছত এনেধৰণৰ তাৰপিছতে এনেধৰণৰ তাৰপিছত এনেধৰণৰ ঘৰ বনোৱাৰ চেষ্টা কৰিব ছবি এটা আঁকাৰ সময়ত আমাৰ কিছুমান ৱেভ যেনেকৈ পানীৰ ঢৌৰ নিচিনা কিছুমান আমাৰ ঢৌ আঁকিবলগীয়া হ'ব পাৰে কেতিয়াবা তেতিয়া আপুনি এনেকৈ পানীৰ ঢৌৰ নিচিনা কিছুমান ৱেভবিলাক আঁকিব পাৰে কিছুমান এনেকৈ দুটা লাইনৰ মাজত আপুনি এনেকৈ প্ৰেক্টিচ কৰিব পাৰে এনেধৰণৰ প্ৰেক্টিচ কৰিলে
আপোনাৰ বহুতখিনি ইম্প্ৰুভ হ'ব। আৰু আৰুতো আপোনালোকে গম পায় বল কিমান দৰকাৰ। আমি এনেধৰণৰ সৰু বলৰ পৰা এনেকৈ ডাঙৰ বল, এনেধৰণৰ বল বনাব। যিকোনো ক্ষেত্ৰত বল বহুত দৰকাৰ। আৰু ত্ৰিভুজ, সেইবোৰ ছবি আঁকিলে আপুনি নিশ্চয় গম পাব ত্ৰিভুজ এটা এনেকৈ ধৰণৰ বনাব লাগিব। তাৰপাছত এনেধৰণৰ ত্ৰিভুজ এটা এবাৰতে বনাব লাগিব আপুনি। তাৰপিছত এনেকৈ ৰাউণ্ড, আপুনি যিমান পাৰে ৰাউণ্ডৰ প্ৰেক্টিছ কৰক। ৰাউণ্ডটো এবাৰতে গোল হ'ব লাগে। আৰু কেতিয়াবা আপুনি এনেকৈ ঢৌ কিছুমান আঁকিব পাৰে, বেকা যোনবিলাক কাৰ্ভ আপোনাৰ কামত আহিব চকু আঁকিবৰ কাৰণে। যেতিয়া আপুনি চকু এটা আঁকিব, তেতিয়া আপোনাৰ চকু এটা আঁকিবৰ কাৰণে এনেকুৱা কিছুমান বেকা লাইন লাগিব। আপোনাৰ যদি লাইনটোৱে যদি শুদ্ধ নহয়, তেতিয়া আপুনি ছবি এটা আঁকিব কেনেকৈ? আৰু গোলমনিটোতো বহুত দৰকাৰ। সেইকাৰণে আকৌ এবাৰ কৈ আছোঁ, ছবিটো এটা আঁকাৰ সময়ত আপুনি যাতে ছবিটো আঁকাৰ সময়ত বেছি প্ৰেছাৰ নিদিয়ে। প্ৰেছাৰৰ ওপৰত কণ্ট্ৰল পাব লাগিব আপুনি। যেতিয়া প্ৰেছাৰ নিদিয়াকৈ পাতলকৈ, যিমান পাতলকৈ পাৰে সিমান পাতলকৈ আঁকাটো ভাল। কাৰণ বেছি প্ৰেছাৰ দি পেলাই আঁকিলে আপুনি ছবিটো আঁকিব নোৱাৰিব, কাৰণ প্ৰেছাৰটো বহুত দৰকাৰ। আমি কেতিয়াবা আমি শ্বেডিং কৰিব লাগিব। মই পিছত বেলেগ এটা ভিডিঅ' বনাই দিম। শ্বেডিং কৰাৰ সময়তো আমাৰ প্ৰেছাৰৰ ওপৰত বহুত কণ্ট্ৰল পাব লাগিব। কাৰণ আমি যেতিয়া শ্বেডিং এটা কৰোঁ, শ্বেডিংটো কৰাৰ সময়ত বেছি দঠাব নহ'ব। দঠাই দিলে কি হয়, কাগজটো হেঁচা খায় আৰু সেইটো ঘঁহোতে পটকৈ নুঠে। সেইটো কাৰণে আমি যিমান লাইট পৰা যায় সিমান লাইটলি প্ৰেক্টিছ কৰিব লাগিব। এনেধৰণৰ লাইটলি প্ৰেক্টিছ কৰিলে আপুনি পাৰিব। আৰু এটা ইংৰাজীত এষাৰ কথাই আছে, প্ৰেক্টিছ মেক্স এ মেন পাৰফেক্ট। আপুনি যদি যিমান প্ৰেক্টিছ কৰিব সিমান আপোনাৰ কি হ'ব, ইম্প্ৰুভ হ'ব ছবি এটা আঁকাত। আৰু এইবোৰ যদি আপোনালোকে যদি লাইন বা আপোনাৰ জিগজাগ পেটাৰ্ণ এনেধৰণৰ বা এনেকৈ ঢৌসমূহ বা এনেধৰণৰ যদি বল বা ত্ৰিভুজ, এইবোৰ যদি আঁকোতে আপোনালোকৰ যদি পাৰফেক্ট নহয়, তেতিয়া আপুনি ছবি এটা আঁকিব নোৱাৰিব বুলি মই ক'ম। কাৰণ আপোনালোকৰ ছবি এটা আঁকিবৰ কাৰণে এনেকৈ লাইন বহুত দৰকাৰ হ'ব, বা এটা গোল ডিম এটা বনাবৰ কাৰণে বহুত দৰকাৰ হ'ব। কাৰণ আপুনি ডিম বা লাইন এটা যদি বনাব নোৱাৰে, তেতিয়া আপুনি ছবি এটা আঁকিব নোৱাৰিব। কাৰণ ছবি এটাত আমাৰ লাইন, বল, এনেকৈ জিগজাগ পেটাৰ্ণ এনেধৰণৰ বহুত বস্তু দৰকাৰ হয়, যোনবোৰ আপোনালোকে প্ৰেক্টিছ নকৰিলে নহ'ব। আৰু এইবোৰ প্ৰেক্টিছৰ পৰাহে এইবিলাক কোনোবাই শিকাই দিব নোৱাৰে। আপুনি ক'ৰবাত শিকিব পাৰিব, কিন্তু প্ৰেক্টিছ নকৰিলে আপুনি যিমান চাওক, যিমান আপুনি মোবাইলত চাওক, যিমান আপুনি শিকিবলৈ যাওক, কিন্তু প্ৰেক্টিছ কৰিলেহে আপুনি আগবাঢ়িব পাৰিব। মই আপোনালোকক লাইন প্ৰেক্টিছৰ কাৰণে কথা কৈ আছোঁ। লাইন প্ৰেক্টিছ কৰা এতিয়াও মই লাইন কিছুমান বা ৰাউণ্ড শ্বেপবিলাক মই এতিয়াও প্ৰেক্টিছ কৰোঁ। আৰু আপুনি মোৰ ছবি এখনৰ পাৰ্থক্য দেখা পাব। যোনবোৰ মই ছবি যেতিয়া লাইন প্ৰেক্টিছ কৰিছিলোঁ প্ৰথম তেতিয়া এইখন ছবি চাব পাৰে আপোনালোকে। নিশ্চয় দেখা পাইছে, এটা ঘোঁৰা ছবিটো আঁকিছিলোঁ মই 3/8/2013। এই দেখা পাইছে নিশ্চয় 3/8/2013 ছবিখন আঁকিছিলোঁ এইটো ঘোঁৰা। আৰু ইয়াৰ লাইনবোৰ দেখা পাইছে নিশ্চয় কেনেধৰণৰ লাইন আছিলে। লাইনবোৰ আপুনি চাই ল'ব, মই ঝুম কৰি দেখুৱাই আছোঁ। ইয়াৰ লাইনবোৰ দেখা পাইছে নিশ্চয় ইমান ভাল নহয়। তেতিয়া মোৰ ভাল প্ৰেক্টিছ নাছিল আৰু মই ভালদৰে লাইনবোৰ বা গোল এটা বা চিধা ষ্ট্ৰাইপবোৰ সেইবিলাক দিব পৰা নাছিলোঁ। কিন্তু আপোনালোকে এতিয়া 2018 চনৰ এতিয়া এটা প্ৰেক্টিছ, এতিয়া মোৰ এখন ছবি চাব, এয়া নিশ্চয় আপোনালোকে পাৰ্থক্য দেখিব পাৰিছে। এইফালে দেখুৱাওঁ, এইফালে আপোনাৰ সুবিধা হ'ব। এয়া ছবিটো চাওক। আপুনি নিশ্চয় দেখিব পাৰিছে, ঘোঁৰাৰ যোনটো মই ষ্ট্ৰাইপৰ কথা কৈছোঁ, যোনবিলাক মই এটা লাইনৰ কথা কৈছোঁ, সেই লাইনটোৰ মাজৰ পাৰ্থক্য দেখিব পাব। মই 13 চনত যেতিয়া ছবি আঁকিছিলোঁ তেতিয়া চাওক, তেতিয়াৰ লাইনবোৰ কেনেধৰণৰ আছিলে আৰু লাইনবোৰ এটা লগত সমান হোৱা নাছিল। আৰু এইবোৰ লাইন দেখিব পাইছে নিশ্চয়, এইবোৰ লাইন মোৰ সমানভাৱে নাছিল। আৰু যোনটো ঘোঁৰাৰ ষ্ট্ৰাইপ দেখিব পাৰিছে, ষ্ট্ৰাইপটো গমেই যোৱা নাছিল যে এইটো ষ্ট্ৰাইপে হয় নে বেলেগে কিবা হয়। চকুৰ মণি চাব পাৰে, চুলি চাব পাৰে, সকলো বস্তু দেখিব পাৰে যে প্ৰেক্টিছ নকৰিলে বা প্ৰথমে এনেধৰণৰ হ'ব। কিন্তু আপুনি প্ৰেক্টিছ কৰি থাকিলে আপোনাৰ এনেধৰণৰ আপোনাৰ বেলেগ অলপ আপুনি দেখিব পাব যে অলপ ইউনিক হ'ব বস্তুটো, যাতে ৰিয়েলিষ্টিক ড্ৰ আহিব। আপোনাৰ ছবিটো দেখিলে যে সঁচা যেন লাগি যাব। এতিয়া দেখিব পাইছে ষ্ট্ৰাইপবোৰ দেখিব পাইছে নিশ্চয়, ওচৰৰ পৰা দেখুৱাইছোঁ। ষ্ট্ৰাইপবোৰত চাওক, কাণখন চাওক, চকুটো চাওক। এইবোৰ ছবি আৰু ধুনীয়া হ'ব যদি আৰু প্ৰেক্টিছ কৰা যায়। মই খালি এখন নৰ্মেলি আঁকি থৈছোঁ, ইমান ভাল হোৱা নাই আৰু মই এতিয়া শিকি আছোঁ। সেইটোৰ কাৰণে এখন ছবি আৰু এখন ছবিৰ মাজত আপোনালোকে পাৰ্থক্য নিশ্চয় ধৰিব পাৰিছে। এয়া আছিল ভিডিঅ' আজিৰ। আশা কৰি আপোনালোকে ভাল পালে। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেধৰণৰ আৰু ছবিৰ লগত জড়িত ভিডিঅ'সমূহ চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনাৰ বহুমূলীয়া সময় দি ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।